Hello students, welcome to RS classes Assam once again. Aji ami aru eta bitor question loi ahisu jot amak ninoy koribo dise angle AQB jodi angle BAP 67 degree hoy aru bitotur kendro O aru PQ hoise bitotur edal sporkhok aru A hoise bitotur sporkho bindu. এই কোৱেশ্চনটো সলভ কৰিবলৈ আমি সংযোগ কৰিব লাগিব OA আৰু আমি জানো যে বিত্তৰ কেন্দ্ৰৰ পৰা যদি আমি স্পৰ্শ বিন্দু মানে স্পৰ্শকৰ স্পৰ্শ বিন্দুত যদি আমি এডাল ব্যাসাৰ্ধ অঙ্কন কৰো তেনেহলে ই এডাল লম্ব হয় ঠিক আছে তাৰ মানে এংগল OAP আৰু OAQ 90 ডিগ্ৰী হ'ব সো উপপাদ্য মতে এটো OA লম্ব PQ পথ বা OA perpendicular to PQ ঠিক আছে আর যদি OA perpendicular to PQ হয় তেনেহলে OAP কি হ'ব 90 ডিগ্ৰী হয় ঠিক আছে এতিয়া মন কৰিছা যদি OAP ৰ ভিতৰত OAB এটা এংগল হয় ঠিক আছে আৰু BAP এটা এংগল হয় গতিকে আমি ভাগ কৰি দিলো OAB + BAP এতিয়া OAB এংগলটো আমি নাজানো কিন্তু আমি BAP এংগল জানো 67 ডিগ্ৰী হয় গতিকে আমি ইয়াত বহাই দিলো এতিয়া OAB কি হ'ব ইকুৱেল টু 90 - 67 কাৰণ 67 ই সাইডে গৈ মাইনাস কৰিছো এতিয়া OAB এংগল টু লাই গল আমাৰ 23 ডিগ্ৰী এতিয়া আমি নিৰ্ণয় কৰিম OBA কি হ'ব যেহেতু এটো এটা বৃত্ত হয় আৰু বৃত্তৰ ব্যাসাৰ্ধ সমান হয় প্ৰতিটো ব্যাসাৰ্ধ সমান হয় ঠিক একে ধৰণে ইয়াত OA আৰু OB সমান হ'ব কাৰণ এই দুটাল কি হয় ব্যাসাৰ্ধ হয় ঠিক আছে আৰু OBA বা OAB এটা ত্ৰিভুজ হয় আৰু ত্ৰিভুজৰ সমান বাহুৰ বিপৰীত কোণবোৰ সমান হ'ব গতিকে OAB আৰু OBA কি হ'ব সমান আৰু এটো হ'ব কিমান 23 ডিগ্ৰী ঠিক আছে সমান বাহুৰ বিপৰীত কোণবিলাক সমান এতিয়া এই পাৰ্টটো সলভ কৰিবলৈ আমি কি কৰিম ত্ৰিভুজৰ বহিস্থ কোণৰ ধৰ্ম ব্যৱহাৰ কৰিম এতিয়া চিত্ৰটো যদি আমি এই বৃত্ত অতৰাই দিও আৰু অদৰকাৰী যিবোৰ লাইন হয় এবোৰ অতৰাই দিও তেনেহলে চিত্ৰটো এই ধৰণে পাম ওকে যত QBA 23 ডিগ্ৰী হয় তেনেহলে ত্ৰিভুজৰ বহিস্থ কোণৰ ধৰ্ম মতে কি হ'ব এংগল AQB + ABQ = BAP ঠিক আছে এতিয়া AQB নিৰ্ণয় কৰিব লাগিব ABQ আমাক দিয়া আছে মানে আমি উলালো 23 ডিগ্ৰী আৰু BAP আমাক দিয়া আছে 67 ডিগ্ৰী এতিয়া 23 ই সাইডে আহি মাইনাস কৰিলে আমি AQB পাম 67 - 23 ডিগ্ৰী গতিকে AQB হৈ গল 44 ডিগ্ৰী গতিকে আমাক যিবোৰ অপচনস দিয়া আছে তাৰ পৰা আমাৰ কাৰেক্ট আনসাৰ হ'ব অপচন ডি ওকে ওকে কোৱেশ্চনটো ইয়াতে আমি হেক কৰিছো যদি ভিডিওটো ভাল লাগিলে লাইক কৰিবা শেয়াৰ কৰিবা এণ্ড সাবস্ক্ৰাইব কৰি দিবা থ্যাংক ইউ সো মাচ ফৰ ওয়াচিং দিস ভিডিও ষ্টে টিউনড